আসাম টেটৰ স্পেচিয়েল ক্লাছ 11 নম্বৰটোলৈ মই সকলোকে স্বাগতম জনাইছোঁ। আজিৰ বিষয়বস্তু হৈছে লোৱাৰ প্ৰাইমেৰী টেটৰ গণিত বিষয়ৰ যি নাম্বাৰ্ছ প্ৰথম ইউনিটটো আছে, তাৰ নাম্বাৰ্ছৰ গ্ৰুপ কাউণ্টিঙৰ সম্পৰ্কে আলোচনা কৰিম। গ্ৰুপ কাউণ্টিং হৈছে দলগত গণনা। ইয়াৰ আগৰ যিটো 10 নম্বৰটো স্পেচিয়েল ক্লাছ, তাত মই আলোচনা কৰিছিলোঁ স্কিপ কাউণ্টিঙৰ সম্পৰ্কে, অৰ্থাৎ সংখ্যা বাদ দি কৰা গণনা। যদিহে আগৰকেইটা স্পেচিয়েল ক্লাছ চোৱা নাই, তেতিয়াহ'লে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ মই লিংক দি থৈছোঁ, সকলোৱে চাই ল'ব পাৰিব। এতিয়া মই মূল বিষয়টোলৈ আহোঁ। গ্ৰুপ কাউণ্টিং বা দলগত গণনা কি, এটা বৰ বিশেষ জটিল কথা নহয়। কিন্তু এই বিষয়টো সকলোৱে যিকোনো পাঠ্যপুথিত পোৱা নাই কাৰণে হয়তো নতুন নতুন যেন পাব পাৰে। এতিয়া দলগত গণনাটো সাধাৰণতে NCERTৰ যি পাঠ্যপুথি আছে, ক্লাছ টুৰ পাঠ্যপুথিত এইখিনি পোৱা যায়। দলগত গণনা কেনেধৰণৰ প্ৰশ্ন হ'ব পাৰে সেই বিষয়ে মই এটা উদাহৰণ দিলে নিশ্চয় সকলোৱে বুজাত সুবিধা হ'ব। 2012 চনৰ যি টেট পৰীক্ষাৰ প্ৰশ্ন আছিলে, তাত এটা মানে তথ্যৰ ওপৰত ভিত্তি কৰি এটা প্ৰশ্ন দিছিলে। তাত আচলতে ডাটা হেণ্ডলিং সেইটোৰ ভিতৰতো অন্তৰ্ভুক্ত হয়। তথাপি মই গ্ৰুপ কাউণ্টিং বুজি পাব পৰাকৈ মই সেই প্ৰশ্নটো লৈ লৈছোঁ, তেতিয়া অকণমান বুজাত সুবিধা হ'ব। স্ক্ৰীণত এতিয়া মই প্ৰশ্নটো দেখাইছোঁ। গাড়ী নিৰ্মাণ কৰাৰ তথ্য দিয়া হৈছে এটা কাৰখানাৰ, মানে এটা কাৰখানাৰ গাড়ী নিৰ্মাণ কৰাৰ তথ্যসমূহ ইয়াত দেখুওৱা হৈছে। ইয়াতে এটা আছে, এটা দল আছে, মানে এটা গ্ৰুপ আছে, এইটো গ্ৰুপ আছে, এইটো গ্ৰুপ আছে। এইটো আচলতে যি তথ্য ডাটা হেণ্ডলিং সেইটোৰ ওপৰতে প্ৰশ্নটো সাদৃশ্য আছে। কিন্তু মই গ্ৰুপ কাউণ্টিং কেনেকৈ কৰে সেই কথাটো বুজাবৰ কাৰণে 2012 চনৰ এই প্ৰশ্নটো মই লৈছোঁ। যে 2012 চনৰ টেট পৰীক্ষাৰ যিটো প্ৰশ্ন, এই প্ৰশ্নটো বিশেষ জটিল প্ৰশ্ন নহয়। এইটো দেখি মানে এই কথাখিনি বুজি পালে আচলতে গ্ৰুপ কাউণ্টিং কেনেকৈ কৰে বুজাত অকণমান সুবিধা হ'ব, সেইকাৰণে মই প্ৰশ্নটো বাছি লৈছোঁ। ইয়াতে দেখিছে ইয়াতে কেইটা দিছে, এটা দিছে, দুটা, তিনিটা দিছে আৰু চাৰিটা। 4 নম্বৰটোত এইটোত অকল 2টা ঘৰ আছে, ইয়াতে কি আছে, 4টা ঘৰ আছে, ইয়াত 4টা ঘৰ, ইয়াত 4টা ঘৰ, ইয়াত আছে 2টা ঘৰ। আৰু প্ৰশ্নটো দিছে, দিয়া আছে এই 4টা ঘৰৰ সমান 1000। গতিকে এইটো দেখিয়ে বুজিব পাৰি যে এই 4টা ঘৰত 1000 হয়, এই 4টা ঘৰত 1000 হ'ব, এই 4টা ঘৰত 1000 হ'ব, এইটোত কিমান হ'ব, এই 2টা ঘৰ আছে, 2টা ঘৰত 500 হ'ব। যদি 4টা ঘৰত 1000 হয়, মানে এটা ঘৰত 250কৈ পৰিব। কথা হ'ল কি, 4টা ঘৰত 1000 হ'লে 1000, 2000, 3000, আৰু ইয়াতে 2টা ঘৰ আছে, গতিকে 500 হ'ল, 3500 হয়। এইটো হিচাপ কৰিলেই উলিয়াব পাৰি। প্ৰশ্নটোত কি খুজিছিলে যে নিৰ্মাণ কৰা গাড়ীৰ সংখ্যাটো অপশ্যন 4টা দি থৈছিলে। এত আছে 350, ইয়াত আছে বিত আছে 30500, চিত আছে 3500 আৰু ডিত আছে 3050। এতিয়া ইয়াতে কি হ'লগৈ, এইফালে হৈছে 1000, এইফালে 1000, এইফালে 1000, 3000 আৰু এইফালে হ'ল 500, 3500। গতিকে অপশ্যন চিটো হ'ল শুদ্ধ উত্তৰ, মানে শুদ্ধ উত্তৰটো কিমান হ'ব, 3500 হ'ব। এতিয়া এই গ্ৰুপ কাউণ্টিং কথাটো মানে গণনা কৰিবলৈ যাওঁতে কেতিয়াবা এনেকুৱা এনেকুৱা গ্ৰুপবিলাক জানিবলগীয়া হয়, এই গ্ৰুপবিলাকৰ বিষয়ে তেনেকুৱাকৈ প্ৰশ্ন আহে। আৰু আচলতে গ্ৰুপ কাউণ্টিংটোত ইমান জটিল প্ৰশ্ন নাথাকে। মই আৰু এটা উদাহৰণ দেখুৱাই দিছোঁ। প্ৰথমতে মই এটা সহজ উদাহৰণ লৈছোঁ। ধৰি ল'লোঁ, এই আমি প্ৰতিজনকে এজন এজন ছাত্ৰ বুলি ধৰি লওঁ, যে 8জন ছাত্ৰ যদি 2টা লাইনত 2টা শাৰীত বহে, তেতিয়াহ'লে প্ৰতিটো শাৰীত কেইজন ছাত্ৰ থাকিব। বৰ বিশেষ জটিল কথা নহয় এইটো। এইটো এটা সৰু উদাহৰণ লৈছোঁ যে গ্ৰুপ কাউণ্টিংটো কেনেকৈ কৰে। যে 8জন ছাত্ৰ যদি 2টা শাৰীত থাকে, তেতিয়া 1টা শাৰীত 4জনকৈ থাকিব। এইটো এটা গ্ৰুপ হ'ল আৰু এইটো এটা গ্ৰুপ হ'ল, হ'ল, এনেকৈ কৰিলোঁ। আকৌ এই একেটাকে আমি এনেকৈ ক'ব পাৰোঁ যে 8জন ছাত্ৰ যদিহে 1টা শাৰীত 2জনকৈ থাকে, তেতিয়াহ'লে মুঠ কেইটা শাৰী থাকিব। তেতিয়া 1টা শাৰীত 2জনকৈ থাকিলে মুঠ কেইটা শাৰী হ'ব, 4টা। আচলতে টেট পৰীক্ষা দিবলগীয়া সকলৰ কাৰণে এইটো এটা বৰ জটিল প্ৰশ্ন নহয়, কাৰণ এইটো সহজেই পাব, সহজেই সকলোৱে বুজি পাব। ক্লাছ টুত আচলতে গ্ৰুপ কাউণ্টিঙৰ সম্পৰ্কে আছে, আৰু অকণমান ইয়াতকৈ জটিল প্ৰশ্ন আহিব, কিন্তু ধাৰণাটো মই বুজিবৰ কাৰণেই সহজকেইটা দিছোঁ। গতিকে কিছুমান প্ৰশ্ন থাকিব পাৰে, যে ধৰি ল'লোঁ 64জন ছাত্ৰ যদি 8টা শাৰীত থাকে, প্ৰতিটো শাৰীত কেইজনকৈ থাকিব, এনেধৰণৰ কথাবিলাক। যে 64জন ছাত্ৰ 64জন ষ্টুডেণ্ট যদি 8টা শাৰীত থাকে, তেতিয়াহ'লে প্ৰতিটো শাৰীত কিমানকৈ থাকিব, 8জনকৈ থাকিব, 8 পূৰণ 8 = 64 হয়, তেনেধৰণৰ কথাবিলাক মানে। ঠিক সেইদৰে 441জন ছাত্ৰ যদি
একৈশটা শাৰীত থাকে তেতিয়া প্ৰতিটো শাৰীত কিমানকৈ থাকিব, তেতিয়াও হ'ব মানে একৈশজনে। এতিয়া মই আৰু এটা কথা কওঁ, সাধাৰণতে গ্ৰুপ কাউণ্টিঙৰ ওপৰত এই কথাখিনিয়ে জানিবলগীয়া হয়। গ্ৰুপ কাউণ্টিঙত এতিয়া ধৰি ল'লোঁ ইয়াতে এক আছে, ইয়াত আছে দুই, তাৰপিছত এক দুই তিনি। এতিয়া গ্ৰুপ কাউণ্টিং কৰোঁতে যোগটো কেনেকৈ কৰে, ইয়াতে বলৰ সংখ্যা যোগ কৰোঁতে এতিয়া এই উদাহৰণটোকে এইখিনি কেনেকৈ গণনা কৰা হয়, ইয়াত এক যোগ দুই যোগ তিনি, এক দুই তিনি। এতিয়া একৰ লগত দুই যোগ কৰিলে তাৰ লগত তিনি যোগ কৰিলে কিমান হ'ব, এইটো সহজে ওলায়, এইটো ছয় আছে। তেনেকৈ কেতিয়াবা এনেকুৱা হয় এটা এটা গ্ৰুপত, এটা এটা গ্ৰুপত ধৰি ল'লোঁ এনেকুৱাকৈ গ্ৰুপ আছে, প্ৰতিটো গ্ৰুপতে দহটাকৈ আছে, প্ৰতিটো গ্ৰুপত যদি দহটাকৈ থাকে তেতিয়া এই চাৰিটা গ্ৰুপত কিমান হ'ব, চল্লিছ হ'ব। আৰু যদি এইফালে আমাৰ আগৰ উদাহৰণটোৰ দৰে মিলি যাব, এইটো যদি আধা হয় তেতিয়া কিমান হ'ব, চাৰি দহ চল্লিছ হ'ব, আৰু এইফালে আধাটোত কিমান হ'ব, পাঁচ হ'ব, টোটেল মুঠতে কিমান হ'ব, পঞ্চল্লিছ হ'ব। তো গ্ৰুপ কাউণ্টিংটো এনেধৰণৰ কথা, মানে দলগতভাৱে গণনা কেনেকৈ কৰা হয়। কেতিয়াবা চিত্ৰ দিয়া থাকিব, মই যিটো 2012 চনৰ প্ৰশ্ন দিলোঁ সেই প্ৰশ্নটোৰ দৰে থাকিব, বৰ বেছি জটিল কথা নহ'ব, যে কিছুমান চিত্ৰ দিয়া থাকিব, গণনা কৰিবলৈ দিব পাৰে, আৰু অন্যথা কিছুমান প্ৰশ্ন দিয়া থাকিব পাৰে যে প্ৰতিটো শাৰীত কিমানকৈ হ'ব। আমি কিছুমান সংখ্যা আছে, ধৰি ল'লোঁ 30 সংখ্যাটো বা 30 ছাত্ৰ ছাত্ৰী বুলি যদি এটা প্ৰশ্ন দিয়ে, 30 ছাত্ৰ ছাত্ৰী যদি দুজন দুজনকৈ দল গঠন কৰে তেতিয়াহ'লে মুঠ কেইটা দল হ'ব, প্ৰশ্নটো কেনেকুৱা ধৰণ হ'ব পাৰে, মই সেইটো কৈছোঁ যে 30 ছাত্ৰ ছাত্ৰী দুটাকৈ দল গঠন কৰিলে মুঠতে কেইটা দল হ'ব, 15 দল হ'ব। এইটোতো সহজ কথা, কিন্তু এইটো মই এটা সৰু সংখ্যা লৈছোঁ, এইটো এটা ডাঙৰ সংখ্যা হ'ব পাৰে। এটা ডাঙৰ সংখ্যা যদি দিয়া হয়, ধৰি ল'লোঁ 3000 দিলে, যে 3000 ছাত্ৰ ছাত্ৰী যদি 10 দল গঠন কৰা হয় তেতিয়া মুঠ কিমানটা দল হ'ব, উত্তৰটো 300। অপশ্যন চাৰিটা দি থ'ব, তাৰে কোনটো শুদ্ধ উত্তৰ উলিয়াব লাগিব। আকৌ কৈছোঁ যে 3000 ছাত্ৰ ছাত্ৰীয়ে যদি 10 এটা এটা দল গঠন কৰে তেতিয়াহ'লে মুঠ দলৰ সংখ্যা কিমান হ'ব, 300 হ'ব, মানে 10 হৰণ কৰি দিলেই হ'ব। বিভিন্ন ঐকিক প্ৰণালীত এইখিনি মানে সুধিব পাৰে। আকৌ একেটা কথাকেই বিভিন্ন ভাগে কথাটো সুধিব পাৰে, যেনে আমি এটা উদাহৰণ লৈছোঁ 20 সংখ্যাটো আমি লওঁতে কি হয়, 20 × 1, 20×1 হয়, তাৰপিছত 4×5, 4×5 হয়, তাৰপিছতে হয় কি 2×10, 2×10 হয়, হয়নে বাৰু? এইখিনি যিখিনি আমি উৎপাদক বিশ্লেষণ কৰোঁতে বা কোনো এটা সংখ্যাৰ উৎপাদক নিৰ্ণয় কৰিবলৈ আমি এই কথাখিনি হিচাপ কৰোঁ যে 20 উৎপাদক কি কি, 1, 2, 4, 5, 10, 20, এইখিনি নহয় জানো? এতিয়া এই কথাখিনিৰ লগত এই গ্ৰুপ কাউণ্টিঙত ব্যৱহাৰ হয়, যেনে যে 20 মই এইটো সৰু সংখ্যা লৈছোঁ, ইয়াতকৈ ডাঙৰ সংখ্যাত প্ৰশ্নটো হ'ব পাৰে, যে 20 ছাত্ৰ ছাত্ৰী যদি এটা শাৰীত এজনকৈ বহে তেতিয়াহ'লে মুঠ শাৰী কিমান হ'ব, তেতিয়া 20 হ'ব। 20 ছাত্ৰ ছাত্ৰী যদিহে 4 দল গঠন কৰে মুঠ দল কেইটা হ'ব, 5 হ'ব। 20 ছাত্ৰ ছাত্ৰীয়ে যদিহে 2 দল গঠন কৰে তেতিয়া মুঠ দল কিমান হ'ব, 10 হ'ব। আৰু যদি 10 দল গঠন কৰে তেতিয়া দলৰ সংখ্যা কেইটা হ'ব, 2 হ'ব। এই কথাখিনি মানে ধাৰণাখিনি লাগিব, আৰু এইটো মই সৰু সংখ্যা লৈছোঁ, ইয়াতকৈ বহুত ডাঙৰ ডাঙৰ সংখ্যাৰ ওপৰত প্ৰশ্ন হ'ব পাৰে। বা যিয়ে নহওক, ভিডিঅ'টো দীঘল হ'লে চাবলৈ অসুবিধা হ'ব, সেইকাৰণে মই ভিডিঅ'টো সামৰিম। গ্ৰুপ কাউণ্টিঙৰ মই এটা ধাৰণা দিলোঁ, আৰু পৰৱৰ্তী সময়ত মই এই চিলেবাছ নাম্বাৰ্ছৰ চিলেবাছখিনি শেষ কৰাৰ পাছত মই এই গ্ৰুপ কাউণ্টিঙৰ ওপৰত মই অকণমান পেট পৰীক্ষাত আহিব পৰা সম্ভাব্য মই প্ৰশ্ন দিম। আজি মাত্ৰ মই এই স্পেচিয়েল ক্লাছত গ্ৰুপ কাউণ্টিংনো কি, এইটো এটা তাৰ বেছিক মই কথাখিনি ক'লোঁ, গতিকে নিশ্চয় সকলোৱে ভাল পাব। আৰু এইখিনিতে কওঁ যে বজাৰত যিসমূহ গাইডবুক ওলাইছে তাত স্কিপ কাউণ্টিং, কাউণ্টিং, গ্ৰুপ কাউণ্টিং, মানে এইবিলাকৰ বিষয়ে ইমান ডিটেইলছ নাই। মই ভাবিছোঁ নিশ্চয় স্পেচিয়েল ক্লাছৰ পৰা সকলোৱে উপকৃত হ'ব পাৰিব। আৰু কিবা কমেণ্ট থাকিলে নিশ্চয় কমেণ্ট বক্সত জনাব, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি আগতে ছাবস্ক্রাইব নকৰাকৈ আছে জৰুৰ ছাবস্ক্রাইব কৰিব লাগিব, কাৰণ ছাবস্ক্রাইব কৰাটো খুবেই প্ৰয়োজন। আগন্তুক টেট পৰীক্ষালৈকে মই ধাৰাবাহিকভাৱে ভিডিঅ' দি থাকিম। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, থেংক ইউ ফৰ ৱাচিং, জয় অসম।